মৰিগাঁওৰ কাৰাগাৰৰ পৰা কয়দী পলাল তাৰ পিছত এই ঘটনাক লৈ বিভিন্ন জনে মন্তব্য কৰিছে কেনেদৰে কাৰাগাৰৰ পৰা কয়দী পলাব পাৰিলে প্ৰশ্ন কৰিছে সকলোৱে আৰু তাৰ মাজতে নতুন প্ৰশ্ন আহি পৰিছে সেই সন্দৰ্ভত আমি আপোনালোকক জনাব বিচাৰিছো এই মুহূৰ্তত যে কাৰাগাৰৰ পৰা কয়দী পলোৱা এই ঘটনাক লৈ বিভিন্ন পক্ষই মন্তব্য কৰিছে আৰু তাৰ সমান্তৰালভাৱে আমি উল্লেখ কৰিব বিচাৰিছো এই মুহূৰ্তত যে কাৰাগাৰৰ পৰা কয়দী পলোৱা এই ঘটনা সন্দৰ্ভত শেহতীয়াভাৱে চৌব্বিশ ঘণ্টা উকলি গৈছে কিন্তু মৰিগাঁও জিলা কাৰাগাৰৰ পৰা যি নিশাৰ আন্ধাৰত পাঁচটাকৈ দুৰ্ধৰ্ষ অপৰাধীয়ে পলায়ন কৰিলে কয়দীয়ে পলায়ন কৰিলে তাৰ কোনো সন্ধান নাই এতিয়ালৈকে মৰিগাঁও আৰক্ষীয়ে সন্ধান উলিয়াব পৰা নাই বুলি কৈছে কাৰাগাৰৰ ফুকুলা নিৰাপত্তা ব্যৱস্থাক বুঢ়া আঙুলি দেখুৱালে বুলি বিভিন্নজনে সমালোচনা কৰিছে আৰু ইয়াৰ মাজতে মৰিগাঁও জিলা কাৰাগাৰৰ অধীক্ষক প্ৰশান্ত শইকীয়াক নিলম্বন কৰিছে হামৰেণৰ অধীক্ষক মানস দাস আৰু নগাঁও বিশেষ কাৰাগাৰৰ সহজেলাৰ নৱদ্বীপ লেখাৰক নিযুক্তি দিয়া হৈছে দায়িত্ব দিছিল ইতিমধ্যে মৰিগাঁও জিলা আয়ুক্ত দেৱাশিষ শৰ্মাই অতিৰিক্ত আয়ুক্ত পল্লৱী কোচাৰীৰ নেতৃত্বত দণ্ডাধীশ পৰ্যায়ত তদন্তৰ নিৰ্দেশ প্ৰদান কৰিছে কিন্তু লক্ষণীয় বিষয়টো হৈছে চৌব্বিশ ঘণ্টা উকলি যোৱাৰ পিছতো এতিয়ালৈকে অপৰাধী এতিয়ালৈকে কয়দীৰ সন্ধান উলিয়াব পৰা নাই ক'ত পলাই গ'ল এতিয়ালৈকে সন্ধান উলিয়াব পৰা নাই বিভিন্ন দল সংগঠনে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে বিভিন্নজনে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে এই ঘটনাক লৈ কেৱল সিমানেই নহয় পাঁচটাকৈ দুৰ্ধৰ্ষ অপৰাধী পলায়ন কৰাৰ পিছত যেনেদৰে তৎপৰতা ল'ব লাগিছিল তেনেদৰে তৎপৰতা গ্ৰহণ কৰা নাই নেকি এনেবোৰ বিষয়ো শেহতীয়াভাৱে সন্মুখলৈ আহিছে দহ অক্টোবৰ মাজনিশা মৰিগাঁও জিলাৰ কাৰাগাৰৰ পৰা পাঁচজনকৈ দুৰ্ধৰ্ষ অপৰাধী পলায়ন কৰে এই ক্ষেত্ৰত কিন্তু আচৰিত কথা যে ইমান নিৰাপত্তা থকাৰ পিছতো এই অপৰাধীসকল কেনেকৈ পলায়ন কৰিব পাৰিলে তাত আমাৰ সন্দেহ হৈছে এই ক্ষেত্ৰত জিলা কাৰাগাৰ একাংশ বিষয়া জড়িত হৈ থাকিব লাগিব আৰু এই গোটেই বিষয়টো মুখ্যমন্ত্ৰীয়ে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ আৰক্ষীক নিৰ্দেশ দিয়াৰ পিছতো কিন্তু আৰক্ষীয়ে এতিয়ালৈ তেওঁলোকক কোনো ধৰণৰ সুংসূত্ৰ বা কৰায়ত্ব কৰিবলৈ সক্ষম হোৱা নাই গতিকে আমি মুখ্যমন্ত্ৰীৰ ওচৰত দাবী জনাইছোঁ যে অতি শীঘ্ৰে এই অপৰাধীসকলক গ্ৰেপ্তাৰ কৰিব লাগে আৰু এই ক্ষেত্ৰত মুখ্যমন্ত্ৰীয়ে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰি মৰিগাঁও জিলা আৰক্ষী প্ৰশাসনক নিৰ্দেশ দিব লাগে কঠোৰভাৱে যে অতি শীঘ্ৰে এই অপৰাধীসকলক গ্ৰেপ্তাৰ কৰিব লাগে আৰু লগতে যি জিলা কাৰাগাৰৰ যিসকল বিষয়া এই ঘটনাত জড়িত সেইসকলৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে দহ অক্টোবৰ মাজনিশা মৰিগাঁও জিলাৰ কাৰাগাৰৰ পৰা পাঁচজনকৈ দুৰ্ধৰ্ষ অপৰাধী পলায়ন কৰে এই ক্ষেত্ৰত কিন্তু আচৰিত কথা যে ইমান নিৰাপত্তা থকাৰ পিছতো এই অপৰাধীসকল কেনেকৈ পলায়ন কৰিব পাৰিলে তাত আমাৰ সন্দেহ হৈছে এই ক্ষেত্ৰত জিলা কাৰাগাৰ একাংশ বিষয়া জড়িত হৈ থাকিব লাগিব আৰু এই গোটেই বিষয়টো মুখ্যমন্ত্ৰীয়ে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ আৰক্ষীক নিৰ্দেশ দিয়াৰ পিছতো কিন্তু আৰক্ষীয়ে এতিয়ালৈ তেওঁলোকক কোনো ধৰণৰ সুংসূত্ৰ বা কৰায়ত্ব কৰিবলৈ সক্ষম হোৱা নাই গতিকে আমি মুখ্যমন্ত্ৰীৰ ওচৰত দাবী জনাইছোঁ যে অতি শীঘ্ৰে এই অপৰাধীসকলক গ্ৰেপ্তাৰ কৰিব লাগে আৰু এই ক্ষেত্ৰত মুখ্যমন্ত্ৰীয়ে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰি মৰিগাঁও জিলা আৰক্ষী প্ৰশাসনক নিৰ্দেশ দিব লাগে কঠোৰভাৱে যে অতি শীঘ্ৰে এই অপৰাধীসকলক গ্ৰেপ্তাৰ কৰিব লাগে আৰু লগতে যি জিলা কাৰাগাৰৰ যিসকল বিষয়া এই ঘটনাত জড়িত সেইসকলৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7011730 অথবা 7090171790 নম্বৰত।